নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ ষ্টাডি কৰ্ণাৰ আসামৰ আন এটা ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টিত লৈ আহিছোঁ HSLC 2022ৰ আছামিজ বিষয়ৰ কুৱেশ্যন পেপাৰখন। তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰলৈ আহিছা, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা। তেন্তে আহা আমি আজি চাই লওঁ আছামিজ বিষয়ৰ কুৱেশ্যন পেপাৰখন।